हेलो गाइस नमस्कार সকলোকে স্বাগতম জানাইছো মোৰ নতুন ভিডিঅত সো গাইস এটো ভিডিঅ যোৱা ভিডিঅত মই কৈছিলো যে এম্পলিফায়াৰ কেনেকৈ বনাওতে মানে এম্পলিফায়াৰ বনাওতে কি লাগে ভিডিঅটো দীঘল হোৱাৰ বাবে এই বস্তুটো চেঞ্জ কৰোতে মানে মোক টাইম লাগি গল আৰু এটো বস্তু চেঞ্জ কৰোতে টাইম লাগাৰ কাৰণে মই ভিডিঅটো নকৰিলো আৰু সো এটো ভিডিঅত মই গোটেইখিনি কানেকচন দেখাই দি আছো যে কোড কি লাগে সো আজি যে গাটুলান চেঞ্জ কৰিছো অলপমান দিগদাৰ হৈছে একো নাই সো এটো বস্তু চেঞ্জ কৰিছিল আৰু গাইস আজি মই ফাৰ্ষ্টতে আকবাৰ কৈ দিছো চেনেলত নতুন আহা গলে চেনেলটো সাবস্ক্ৰাইব কৰি লব ইয়াত আছিল চাব পাৰে 40040 इसलिए 12012 8 एम्पियर सो गाइस 40 और हेरी 8 पूरण करिले 320 वाट मतलब हेरी वोल्ट पूरण एम्पियर इजुकेल समान 320 सो एटु 320 वाट टु लोड लब पारे तार टु गाइस म आगते लयलो एटु एसी कारेन्ट एटु 220 एसी वोल्ट एटु माने एसी वोल्टर तार एटु एया सब पारे तार टु लय ललो एया ভালে চাব পাৰে 40040 12012 সো লগাই ল মই 12012 এটু দি ডাইৰেক্ট মানে ইয়াত না লাগিব ডাইৰেক্ট কি কয় পৰি গৈছে বস্তুটো সো ইয়াৰ টাৰটো চাব পাৰে মই লগাই ললো ইয়াত কেপাসিটৰ এটু ফিল্টাৰ কেপাসিটৰ ইয়াত এয়া 80 ভোল্ট কালি মই কৈ দিছো 80 ভোল্ট হেৰি मतलब এটু যদি 40 ভোল্ট আছে ইয়াত 80 ভোল্ট এটু লাগিবই 80 ভোল্টৰ কেপাসিটৰ হ'ব লাগিবই ফিল্টাৰ কেপাসিটৰ এটু মানে সাউন্ডটো ক্লিয়াৰ मतलब সাউন্ডৰ নহয় এটু হেৰি ভোল্টেজটো ক্লিয়াৰ মানে সাফা হেৰি আৰু ডাইৰেক্ট কারেন্ট বনাই मतलब সিধা সিধা আৰু বুজি পাইছে বুজি পোৱা হ'লে আৰু বুজি পাবলৈ হেৰি मतलब যদি ঘৰতে বনাব বিচাৰি তাহলে হেৰি কৰিব আৰু যদি মোক হেৰি অৰ্ডাৰ কৰিব বিচাৰে তো ভঙা হৃদয় বুলি ইনষ্টাগ্ৰামত আছে মোক ফলো কৰি কিনে হেৰি মেছেজ কৰিলে ডিএম কৰিলে হ'ল মোক তা মই কৈ দিছো আৰু ইফালে চাব পাৰি তো ডাইৰেক্ট লগাই দিলে চাব পাৰে এসিৰ কারেন্ট টু ডাইৰেক্ট ইয়াত আহিব 40040 ইয়াত আহিব মই আগতে গ্ৰাউন্ডটো খেউজিয়া দিছো গ্ৰাউন্ডটো খেউজিয়া দিছো তো লগাই দি আছে আপোনালোকক লগাই দেখাই আছে তো ফাৰ্ষ্টত লগাব লাগিব এইটো আৰু গাইস ভিডিওটো অলপ স্পিড কৰি দিম চাগে মই চাই থাকিব তাৰপিছত সোল্ডাৰিং কৰি ল'ব অলপ অলপকৈ গুটেই কিটাতে এইটো 12012 এতিয়া সোল্ডাৰিং কৰি আছে আৰু এইটা বস্তুত গাইস হেৰি কিবা এনেকুৱা কানেক্টৰ পাই ইয়াত লগোৱা এনেকুৱা কানেক্টৰ পাই কিন্তু কানেক্টৰ নলগাব এইটা বস্তুত খদাই মানে হেৰি কৰিব ডাইৰেক্ট সোল্ডাৰিং কৰিব সোল্ডাৰিং কৰাটো ভাল এৰি যোৱা চান্স নাথাকে মানে কিন্তু আৰু সোল্ডাৰিং কৰোতে কনজুসি কৰি হেৰি নকৰিব ভালদৰে কৰিব চাব পাৰে মই ভালদৰে কৰি দি আছো তো গাইস ফোন আহি গৈছিলে মই এৰাই দি আছিলো বাৰু গৰমতে সো আকৌ লগাই দিছে অলপ সময় ধৰি ৰাখিব এনেকে ধুনিয়া হৈ যাব এটা টানিলো নেৰে সো এটু হৈছে হেৰিটো 0 টু লাগি গল এতিয়া 40 টু এটু 40 এটু 40 জটো লগালে চাব পাৰে এসি ভোল্ট এটু ইয়াত আহিব ডাইৰেক্ট ইয়াত আহিব চাব পাৰে এটু লাগি গল এটু লাগি যাব এতিয়া এটু মুঠতে মানে মাজৰটো 0 হলে হল বাকি কিটা কিনাৰৰ কিটা জটো লগালে হল গ্ৰাউন্ড টু গ্ৰাউন্ড হলে হল খালি কাৰণ এটু এসি ভোল্ট হয় এসি কারেন্ট হয় কিন্তু গাইস ইয়াৰ পৰা এইটো চাব পাৰে মই লগাই থৈ দিছো -2 মাইনাস এই কলাটো মাইনাস মাইনাস ভিসিসি আছে দেখিছে চাগে মাইনাস ভিসিসি মাইনাস ভিসিসি আৰু ইফালে আছে প্লাস ভিসিসি এটো আছে গ্ৰাউন্ড সো গাইস দেখিছে এইখিনিটো জানিব সকলোৱে তো প্লাসটো খদাই চাব পাৰে প্লাসটো খদাই ৰঙা মাইনাসটো হেৰি কি কয় ব্ল্যাক কলা আৰু এটো হৈছে গ্রাউন্ড টু কি কালার এটু মই ভাল ব্রাউন কালার সাকে গ্রাউন্ড টু সো গাইস হাঁহি বনাই আছো মই আগতে এনেকুৱা ভিডিও মই বনোৱা নাই আজি বুলি এবাৰ ফাৰ্স্ট বনাইছো আৰু ফাৰ্স্ট পাৰ্টটো চালেহে এটু কৰিব পাৰিব সোৱাত দিয়া আছে চাব পাৰে প্লাস ভোল্ট গ্রাউন্ড মাইনাস ভোল্ট এট দিব পাৰে এনেকৈ কৰি কানেক্টৰটো লগাই দিলে হ'ল কিন্তু চাই ল'ব কেতিয়াবা উল্টা আহিব পাৰে আৰু গাইস ইয়াৰ পৰা আকৌ ওলাব 12012 চাব পাৰে 12012 টো লাগিব এইটোত তো গাইস এটু লাগিব 12012 এটুটো গাইস এটু কেপাসিটৰ দৰকাৰ নাই কাৰণ ইয়াত হেৰি আছে ব্ৰিজ ৰেক্টিফায়াৰ বনোৱা আছে ডায়োড দি কিনে ডাইৰেক্ট ব্ৰিজ ৰেক্টিফায়াৰ বনাইছে ৰেক্টিফায়াৰ এটু ডায়োড দি বনোৱা আছে 4টা ডায়োড আছে চাব পাৰে আৰু কেপাসিটৰ আছে সো এটু ডাইৰেক্ট দিলে হল 12012 ইয়াতো গাইস এনেকৈ কৰি একো প্লাস মাইনাস একো ধ্যান ৰাখিব নালাগে খালি এটু গ্ৰাউন্ডটো মাজত হলে 0 টু মাজত হলে হল এটু ইয়াত আহিব সো গাইস ইনপুট ইয়াত সৰুকে ইন লিখা আছে ইন লিখা আছে দেখিছে এইটো ইনপুট এইটো
আউটপুট এইটো তো আউটপুট এইটো হৈছে ইন মতলব ইয়াত হেৰিৰ পৰা অক্সিডি কাৰেণ্ট আহিব আৰু এইটো লগাই থৈ দিছে কড লগাবলৈ ইয়াত লগাই দিছে সো গাইস এইটো ডাবল চেনেলৰ ইয়াত হেৰি পটেনচিওমিটাৰটো চাব পাৰে এই পটেনচিওমিটাৰকেইটা চাব পাৰে 100 কেৰ হয় 100 কেৰ পটেনচিওমিটাৰ গোটেইকেইটা ডাবল চেনেল চাব পাৰে দুটা চেনেল থাকা মোক সিঙ্গল চেনেল লাগে সেইভাবে মই হেৰিটো গ্ৰাউণ্ডত লগাই দিলোঁ আৰু লেফট ৰাইট চেনেলটো এক লগত কৰি দিছোঁ এক লগত কৰি কিনে লগাই দিছোঁ ইয়াত আৰু এইটো সদায় এনেকৈ লগাব যাতে মানে এইটো এনেকৈ লগালে এইটো শ্বৰ্ট হৈ থাকে তেতিয়া হামিং নাহে একো হামিং নাহে আৰু যদি আপুনি এৰাই দিয়ে তেতিয়াহ'লেতো হামিং আহিব পাৰে এইটো লগাই দি আছোঁ সো গাইস বেয়া নাপাব ভিডিওটো মই কাটি কাটি বনাবলৈ গৈছে দোকানত আছোঁ কাৰণ দোকান কোনখিনি আছোঁ দেখাই দি আছোঁ একদম আগফালে আছে চাব পাৰে ডাইৰেক্ট ৰাস্তা ডাইৰেক্ট আগফালে আছে সো এইটো কাৰণে দিগদাৰ হৈ আছে মানুহ আহি যায় ফটকে দোকানৰ আগফালে বনাই আছোঁ জেগাটো চেঞ্জ কৰিছোঁ সো এইটো আছিলে ইনপুটৰ অডিঅ' ইন এইটো দি অডিঅ' ইন আহিব অডিঅ' ইন ডাইৰেক্ট লগাই দিছোঁ আৰু অডিঅ' আউট এইটো আউটৰ কানেক্টৰটো মই দেখাই আছোঁ এইটো সো গাইস এইটো অডিঅ' আউট অডিঅ' আউট এইটো চাব পাৰে এইটো দি আহিব এইটোকো মই এক লগত কৰি দিম গাইস চাব পাৰে এক লগত কৰি দিছোঁ এই দুটা লেফট ৰাইট এক লগত কৰি দিছোঁ একেলগত আছে একেলগে কৰি দিলোঁ লেফট ৰাইট এইটো খালি গ্ৰাউণ্ডটো বেলেগকৈ আছে সো এতিয়া গান এম্প্লিফায়াৰৰ ইনপুটটো ক'ত থাকিলে তলত পৰি আছিলে এম্প্লিফায়াৰৰ ইনপুট ইয়াত ধুনীয়াকৈ লিখা আছে ইনপুট বুলি চাব পাৰে ইনপুট লিখা আছে ধুনীয়াকৈ সো ইয়াতে চাব পাৰে লগাই দিলোঁ সো এইটো হৈছে ইয়াৰ পৰা আহিব ৰঙাটোত লাগি গ'ল লেফট ৰাইট এটাও লগাব পাৰে যিকোনো মই লেফট ৰাইট দুটাই লগাই দিছোঁ আৰু গ্ৰাউণ্ডটো লগাই দিলোঁ গাইজ এইটো ক্লাছ এ বি হেৰি এম্প্লিফায়াৰ হয় ক্লাছ এ বি এম্প্লিফায়াৰ হয় ক্লাছ ডিত মছপেট থাকে এইটো ক্লাছ এ বি হয় ইয়াত ট্ৰানজিষ্টাৰ আছে এইকেইটা ট্ৰানজিষ্টাৰ বুলি কয় এনেই ক্লাছ ডিত হ'লে মছপেট ব্যৱহাৰ কৰে হেৰি চাউণ্ড বঢ়াবৰ কাৰণে আৰু ইফালে চব লাগি গ'ল কানেকশ্যন হৈ গ'ল পূৰা ইজি আছে এনেকৈ দেখোঁতে আপোনালোকক হেৰি লাগিছে উল্টাবলৈ লাগিছে কিন্তু পূৰা ইজি আছে ইয়াত এতিয়া স্পীকাৰটো দিলে এইটোত গান লগাই কিনে কি কয় কৰ্ড লগাই দিলে 40-0-40টো ইফালে ওপৰেদি দি দিওঁ চাব পাৰে গাইজ 12-0-12 ইয়াত আহিছে এইটোত 12-0-12 আহিছে আৰামছে 12-0-12 আহিছে ইয়াত মই যোনখিনি ধৰি আছোঁ চাব পাৰে 12-0-12 আহিছে আৰু ইয়াত LED ইণ্ডিকেটাৰ আছে মই দেখাই দিম বাৰু এইটো ইয়াতে থৈ দিওঁ এতিয়া আৰু ইয়াৰ পৰা 40-0-40টো গাইজ আকৌ বুজাই দিছোঁ 40-0-40টো ইয়াত আহিছে 40-0-40 আহিছে ইয়াৰ পৰা আহি প্লাছ মাইনাছ হৈ কিনে প্লাছ মাইনাছ ভল্ট হৈ কিনে ইয়াত লাগিছে ডাইৰেক্টকৈ ইয়াত লাগিছে তো ইয়াত লাগিব তো গাইছ অলপমান পিছুৱাই দিওঁ দেখাব পৰা নাই ভালদৰে দেখা নাই চাগে চ' ইয়াত লাগিছে ইয়াৰ পৰা আহি ইয়াত লাগিছে ইয়াৰ পৰা গৈ ইয়াত লাগিছে চ' গাইছ বুজি পাইছে চাগে কি বুজাইছোঁ মই এইখিনি আৰু স্পীকাৰৰ এইটো ইয়াত লিখা আছে SPR স্পীকাৰ SPR শ্বৰ্ট ফৰ্মত দিয়া আছে এতিয়া মই স্পীকাৰটোত লগাই দিওঁ এতিয়া স্পীকাৰৰ চ' চাব পাৰে দুটা তাৰ স্পীকাৰৰ 100 ৱাটৰ দুটা স্পীকাৰ লগাম মই ৰঙাটো ৰঙাত কলাটো কলাত লগাই দিছোঁ স্পীকাৰৰ হয় স্পীকাৰটো দেখাই দিম ক'ত আছে এইটো ইয়াত যেনেকৈ আছে তেনেকৈ লগাই দিলে হ'ল হ'লেও চাব গ্ৰাউণ্ডটো যাতে গ্ৰাউণ্ডৰ লগত গোটেইকেইটা গ্ৰাউণ্ড একেই থাকে চাব পাৰে মাজত আছে গ্ৰাউণ্ড ব্লেকটো সদায় গ্ৰাউণ্ডত চাব পাৰে গ্ৰাউণ্ডৰ লগত জইন হৈ আছে গ্ৰাউণ্ডৰ লগত জইন হৈ আছে চ' বুজি পাইছে গ্ৰাউণ্ডটো চাব পাৰে গ্ৰাউণ্ড গোটেইকেইটা গ্ৰাউণ্ড একেলগে থাকে কালিও কৈছিলোঁ চ' এতিয়া মই চংটো প্লে কৰি শুনো আগতে মই আৰু গাইছ সদায় হেৰি অন কৰোঁতে আৰু এটা বস্তু মই ক'ব পাহৰি গৈছিলোঁ অন কৰোঁতে সদায় ইয়াত হেৰি এটা লগাই ল'ব কিবা লাইট এটা কি লাইট বুলি কয় টেষ্ট লেম্প বুলি কয় মানে লাইট আৰু টেষ্ট কৰিবলৈ আধা কৰি কিনে এইটোত এটা তাৰ ইয়াত লগাব আৰু এটা এনেকৈ কৰি বৰ্ডত দিব তেনেকৈ মই দেখাই দি আছোঁ বাৰু আনি কিনে অলপ সময় ৰখিব চ' গাইছ মই কৈ দি আছোঁ এতিয়া টেষ্ট লেম্প মতলব টেষ্ট কেনেকৈ মানে কিবা শ্বৰ্ট থাকিলে ডাইৰেক্টকৈ টেষ্ট বাল্বটো জ্বলি যায় চাব পাৰে এইটো হৈছে হেৰি তাৰটো
টেষ্ট লেম্পটো এইটো ইমান ভালদৰে দেখাব পৰা নাই গোটেইখিনি বস্তু মই টেষ্ট লেম্পটো এইটো চ' ইয়াৰ এটা তাঁৰ লাগিব এইটোত ডাইৰেক্ট আহিছে চাব পাৰি এইফিলৰ পৰা ইয়া ইমান পূৰা জঞ্জাল হৈ গ'ল তেনেকুৱা লাগিছে এইটো এক্সাইডে কৰি লওঁ এতিয়া বৰ্তমান না সেইফালে স্পীকাৰ তাঁৰ দি আছে এক্সাইড কৰিব নোৱাৰোঁ চ' গাইছ এইটো মই দেখাই দি আছোঁ আৰু কেনেকৈ কৰিব লাগে চাব পাৰে ইয়াৰ মেইন তাঁৰ হৈছে মেইন কাৰেণ্টৰ তাঁৰ এই দুডাল চ' এইডাল কাৰেণ্টৰ তাঁৰ এয়া হৈছে লাইটৰ তাঁৰ এয়া দেখাই দি আছোঁ এই কাৰেণ্টৰ তাঁৰ চাব পাৰে এয়া এইডাল মেইন ট্ৰেন্সফৰ্মাৰত অহা কাৰেণ্টৰ তাঁৰ এই দুডাল চ' গাইছ এটা লাগি যাব ইয়াত এলইডিত লাগি এলইডি বুলি এলইডিটো নহয় বাৰু এইটো হেৰিত লাগি যাব এটা কি যে কয় এইটো ইয়াত লাগি গ'লে চাব পাৰে হেৰিত লাগি গ'ল ডাইৰেক্টলি টেষ্ট বাল্বত ইয়াত লাগি গ'ল এটা এয়া আৰু এইটো এটা এই দুটা বাচি গ'ল এতিয়া যদি কিবা শ্বৰ্ট হয় এইটো ফটককৈ জ্বলি যাব মই আপোনালোক এনেকৈ জ্বলাই দেখাই কি কয় এনেকৈ কানেকশ্যন দি কিনে দেখাই দি আছোঁ কাৰেণ্টৰ দি কিনে এনেকৈ চাব পাৰে এনেকৈ থাকিব বোৰ্ড এখন আনি লওঁ ওচৰত চ' গাইছ বোৰ্ডখন এয়া বোৰ্ডখন আনিলোঁ এতিয়া মই কানেকশ্যনটো দেখাই দি আছোঁ কেনেকৈ হ'ব চ' গাইছ এইটো চুইচটো দি দিওঁ দীঘলকৈ খোলা নাই চুইচটো দি দিলোঁ এইটোৰ চাৰ্কিটৰ এইটো চকিটৰ চুইচটো দি দিলোঁ চাব পাৰে এটা আহিছে এলইডি কি কয় সেইটো বাল্বৰ পৰা আহিছে এয়া এটা ইয়াত জইন হৈছে এয়া চাব পাৰে এয়া দেখাই দি আছোঁ মই এয়া ৰঙাটো এয়া এনেকৈ কৰি আহিছে গম পাইছে মই লাগিলে ডায়েগ্ৰাম দেখাই দিম ফটো দি দিম কেনেকৈ লাগিব এনেকৈ আহিছে চ' গাইছ এইটো তাৰ ক'তো লাগিব দিব নহ'ব কাৰণ এইটো মেইন কাৰেণ্টৰ তাঁৰ হ'ব তাৰ এনেকৈ থাকি গ'লে ইয়াত থৈ দিম এইটো ইমান দূৰত চ' গাইছ এইটো হৈছে মেইন হেৰি এইটো চুই নিদিব আৰু যোনে যোনে নতুনকৈ কৰিব ধৰক সিহঁতে টেপ মাৰি ল'ব বহুতে ফাৰ্ষ্টতে এনেকৈ কৰি চুইচটো দি দিছোঁ মই ইফালে চুইচটো দি দিছোঁ কাৰেণ্ট আহি গৈছে আদি কিনে কৰি দেখাই দি আছোঁ চাব পাৰে গাইছ এবাৰ জ্বলি গ'ল আৰু ইয়াত চাব পাৰে গাইছ ইয়াতো এইটো জ্বলি গৈছে গাইছ চাব পাৰে এইটো জ্বলি গ'ল এতিয়া মই চাউণ্ড টেষ্ট কৰি দেখাই দি আছোঁ চাউণ্ডটো শুনাই কিনে ইয়াৰ পৰা এইটো ইয়াত দিব লাগিব গানটো গাইছ গানটো ইয়াত দি দিলোঁ ইয়াত লগাই দিলোঁ এইটো হৈছে হেৰিটো চাউণ্ড দিলে চাব ভ্ৰেট ভ্ৰেট কৰিব অলপ অলপকৈ চ' গাইছ এনেকুৱা চিঙিকৈ ইমান নবজে চাউণ্ড দিয়াৰ কাৰণে বেছিকৈ বাজিছে কাৰণ তাঁৰবিলাক উল্টা পুল্টা হৈ থকাৰ কাৰণে মানে হেৰি পাই আছে ইফালে সিফালে কৰি অলপ অলপকৈ পাই যায়তো গ্ৰাউণ্ডটো নিচিনা কিবা নিচিনা আৰু আৰ্থিং দিয়া নাই তাতে মই গান বজাই শুনাই দি আছে গাইছ 1 মিনিট মই হেৰি কৰি ইনভাৰ্টাৰ অন কৰি থোৱাৰ কাৰণে মানে চিঙি কৰিছে ইনভাৰ্টাৰটো অফ কৰি লওঁ ষ্টেবিলাইজাৰ লগা নাই মতলব কিবা কিবি হৈ আছে এইবিলাকে আৰ্থিং দিয়া নাই কিবা দিয়া নাই সেইটো কাৰণে মই এতিয়া ইনভাৰ্টাৰটো অন কৰি দিওঁ এইটো ইনভাৰ্টাৰটো কি কয় কাৰেণ্টটো দি দিওঁ ইনভাৰ্টাৰ ডাইৰেক্ট কৰাৰ কাৰণে এনেকুৱা চিঙি বাজি আছে ৰখিব মই আহি আছোঁ এই মাত্ৰ এতিয়াই চ' গাইছ ইনভাৰ্টাৰ কানেকশ্যন দিলোঁ এতিয়া চাব পাৰি নাই বাজা অলপ অলপ বাজিছে এতিয়া মই গানটো বজাই শুনাই দি আছোঁ আপোনালোকক বক্সত ক'ত লাগিছে এইটো দেখাই দিম এয়া NCS মিউজিক এয়া কভাৰটো দিগদাৰ দি আছে ৰখিব মই কৰি দেখাই দি আছোঁ আপোনালোকক কভাৰটো খুলি লওঁ মোবাইলৰ কভাৰটো থকাৰ কাৰণে কভাৰটো ডাঙৰ আছে কভাৰটো ডাঙৰ থকাৰ কাৰণে মানে হোৱা নাই দেখাই দি আছোঁ চ' গাইছ দোকানত আছোঁ বাৰে বাৰে মানুহ আহি যায় দিগদাৰ হৈছে ভিডিঅ' কৰা কাৰণ এন্ধাৰ হওঁ হওঁ হৈছে আজি সন্ধিয়া কৰিছোঁ ভিডিঅ'টো গাড়ী বাইক চাইক গৈ থাকে কৰিব লাগিব কি কৰিব চ' কভাৰ খুলি লৈ মোৰ এইটো ফাৰ্ষ্ট মোবাইল এইটো মায়ে আনিবলৈ 10,000 দিছিলে মই 7,000 দি আনি কিনে মোবাইলটো 7,000 দি আনিছিলোঁ 3,000 ঘূৰাই দিছিলোঁ ঘৰত এইটো মোবাইল চ' এতিয়াও পূৰা ঠিকেই আছে ভালেই চলে পিছলৈ বেক গ্লাছটো লগাই থৈ দিছোঁ এইটো মোৰ লাইফৰ ফাৰ্ষ্ট মোবাইল আছিলে 7,000 দি আনিছিলোঁ চ' 5:50 টাইমটো দেখিয়ে গৈছে এইটো ইয়াত লগাই দি আছে আৰু গাইছ ভালদৰে এইটো কিন্তু মেইন কাৰেণ্ট হয় এইখিনি এই তাৰটো মেইন কাৰেণ্ট হয় এইটো নুচুব কেতিয়াও মই কৰি দি আছোঁ
দেখাই দি আছোঁ মই কি দেখাই দি আছোঁ গান লগাই শুনাই আছোঁ চ' গাইছ গান লগাই দিছোঁ এয়া এতিয়া মই চাউণ্ড দি দিওঁ চ' গাইছ বেছটো কমাই দিওঁতে চাব পাৰি বেছ দিলে লাইট জ্বলি যায় চ' এইটো হেৰি দিয়া থাকিলে অলপমান হেৰি কম হয় সেইটো কাৰণে মই এতিয়া ডাইৰেক্ট কৰি দিম এতিয়া কাৰণ একো শ্বৰ্ট নাই শ্বৰ্ট থকা সেইটো জ্বলি গ'ল হয় অফ কৰিলে শ্বৰ্ট থকা সেইটো ডাইৰেক্ট জ্বলিয়ে থাকিলে একো শ্বৰ্ট হোৱা নাই চব ঠিকে আছে কানেকশ্যন আপোনালোকে ফাৰ্ষ্টত এইটো কৰি থ'ব কাৰণ ব্ৰিজ ৰেক্টিফায়াৰটো বা কিবাটো শ্বৰ্ট হৈ থাকিব পাৰে তেতিয়া শ্বৰ্ট হৈ থাকিলে মানে ৱালটো পূৰা গ্ল' হৈ যায় আৰু যদি নহয় আপোনালোকৰ ইনভাৰ্টাৰৰ বা ঘৰৰ ফিউজ উৰি যাব পাৰে সেইটো কাৰণে মানে ফাৰ্ষ্টত হেৰি কৰি ল'ব এই টেষ্ট বাল্বটো লগাবলৈ শিকাই দিছোঁ বাৰু আকৌ এবাৰ মই ভালদৰে দেখাই দিম চ' এতিয়া মই এইটো ডাইৰেক্ট কৰি কিনে হেৰি কৰি কিনে দেখাই দি আছোঁ আপোনালোক কাৰেণ্ট দি কিনে কাৰেণ্টেড ডাইৰেক্ট বজাই টেষ্ট বাল্বটো আঁতৰাই কিনে চ' ভিডিঅ'টো চাই থাকিব চুইচটো অফ কৰিলোঁ এয়া চুইচ অফ কৰি দিলোঁ চ' গাইজ আৰু এটা কথা কৈ দিওঁ মই এইটো ওলোৱাৰ লগে লগে কেতিয়াও কেপাচিটাৰকেইটাত মানে এই কেপাচিটাৰকেইটাত কেতিয়াও ইয়াত হাত নিদিব এইখিনি জেগাত হাত নিদিব মই এতিয়া আপোনালোকক কৰি দেখাইছোঁ কাৰণ ইয়াত এইকেইটাত কাৰেণ্ট ষ্ট'ৰ হয় এইকেইটাত কেতিয়াও হাত নিদিব মই কৰি দেখাই দি আছোঁ কেনেকৈ শ্বৰ্ট হয় মানে দেখাই দি আছোঁ আপোনালোকক কৰি কিনে ৰখিব পাইছোঁ এটা বস্তু বাৰু কিমান শ্বৰ্ট কৰিব পাৰে সেইটো চক লাগিব পূৰা কাৰেণ্টৰ মানে দেখাই দি আছোঁ মই স্ক্ৰুড্ৰাইভাৰ এডাল আনি কিনে স্ক্ৰুড্ৰাইভাৰ আনি কিনে এইখিনিত চাব পাৰে গাইজ 40 ইয়াত বাঢ়ি কিনে বহুত বেছি হৈ যায় মই আপোনালোকক এইটো দেখাই দি আছোঁ এইখিনিত মই নিজেও চোৱা নাই ভালদৰে এইখিনিত কোনো নোচোৱে যাতে এইখিনিত দেখাই দি আছে এয়া চাব পাৰে কিমান শ্বৰ্ট কৰিছে চ' গাইজ এতিয়াতো কমেই কৰিলে বাৰু কাৰণ টেষ্ট হেৰি আছিল ন টেষ্ট বাল্ব নাথাকিলে মই কৰি দেখাই দিম ত' এতিয়া এইটো আঁতৰাই দিওঁ শ্বৰ্ট কৰি ল'ব আগতে পাৰে যদি নোৱাৰে যদি নকৰিব অলপ সময় ৰখি দিব নিজে শ্বৰ্ট হৈ যাব চ' এইটো আঁতৰাই দিলোঁ এতিয়া এয়া টেষ্ট বাল্বটো এইটো খুলি দিলোঁ এয়া এইটো খুলি দিলোঁ এতিয়া ডাইৰেক্ট বজাম চ' ডাইৰেক্ট বজাই কিনে দেখাই আছোঁ এতিয়া চাব চাউণ্ডটো অলপমান বেলেগ ওলাব মানে অলপমান বেছি ক্লিয়াৰ ওলাব চাউণ্ডটো এতিয়া কাৰণ টেষ্ট বাল্বটো থাকিলে অলপ হ'লেও কাৰেণ্টটো সি টানি লয় চ' এয়া চুইচটো দি দিলোঁ মই যি হ'লেও কাম কৰিলে মানে এনেকুৱা নিজে কৰাৰ সময়ত চুইচটো আগতে দি লওঁ নাজানো বহুতে কেনেকৈ কৰে কিন্তু মই আগতে চুইচটো দি লওঁ বেলেগৰ কথা নাজানো আপোনালোকে আগতে চুইচটো দি নল'ব আগতে সোমাই ল'ব তাৰপিছত চুইচ দিব কিন্তু মই আগতে চুইচটো দি লওঁ তাৰপিছতহে কৰোঁ মানে নিজৰ কাম কৰা হেৰি থাকে এয়া হেৰি কৰি এয়া চাব পাৰে তাত লাইট জ্বলি গ'ল কাৰেণ্ট আহি গ'লে এতিয়া মই দেখাই দি আছোঁ মোবাইলত ডাইৰেক্ট গান লগাই এয়া মই গানটো লগাই দেখাই দি আছোঁ ফাৰ্ষ্টৰ পৰা এয়া এতিয়া চাব এয়া এইটো বেছ হয় Jazz in the mix. লেভেল হয় এইখিনিতো নুচুব এইবিলাকত নুচুবিলাক কিন্তু কাৰেণ্ট আহিব পাৰে চ' মই এডিট কৰি দেখাই দিছোঁ এইটো গানটো বজি আছে মই খুলি কিনে দেখাই আছোঁ আপোনালোকক চাই থাকিব গাইজ চ' গাইজ এয়া জুম হৈ গৈছে চ' গাইজ আঙুলিটো লাগি কিনে জুম হৈ গৈছিলে মই দেখাই দি আছোঁ আপোনালোকক এয়া চাব পাৰে বক্সৰ তাৰ বেলেগত নাই এইটো তাৰটো এয়া চ' চাব পাৰে এয়া বক্স এয়া মই আঁকিলৈ গৈ দেখাব চেষ্টা কৰিম বক্সত এয়া চাব পাৰে এটা 12 ইঞ্চিৰ 100 ৱাটৰ স্পীকাৰ ইয়াৰ পৰা বজি আছে চ' গাইজ ফেনৰ কানেকশ্যনটো চবেই জানিব 12 ভল্ট ইয়াৰ পৰা দি দিলে হ'ল মিলাই কিনে সেইটো মই শিকাই দিলোঁ আৰু চবেই কমেণ্ট কৰি জনাবচোন কোনে ভাল পালে ভিডিঅ'টো আৰু নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব মই চাউণ্ডটো কমাই দিওঁ চ' গাইজ ভিডিঅ'টো কেনেকুৱা হ'লে কমেণ্ট কৰি জনাব আৰু কিমান ৱাটৰ মেচিন বনাব লাগে মোক কমেণ্ট কৰি জনাব যাতে মই ইয়াতকৈ বেছি হেভি মেচিন চুইচটো অফ কৰি লওঁ ফাৰ্ষ্টত ইয়াতকৈ হেভি মেচিন যাতে বনাব পাৰোঁ মানে
যিমান ৱাটৰকৈ তিমান আৰু মোক অৰ্ডাৰো দিব পাৰে আৰু মোক ইনষ্টাগ্ৰামত ডাইৰেক্ট কি কয় মেছেজ DM কৰি কিনে অৰ্ডাৰ দিলেই হ'ল কিমান ৱাটৰ বনাব লাগে মেচিন আৰু যদি লাগে মানে তো অৰ্ডাৰ কৰিলে হ'ল মোক মই বনাই দিব পাৰিম ধুনীয়াকৈ আৰু ভিডিঅ'টো চাই কেনেকুৱা পাৰিলে কমেণ্ট কৰি জনাব গানটো অফ কৰা নাই চবে চাব পাৰে চব কি হৈ গৈছে এয়া দোকানৰ আগফালে থৈ লৈছোঁ এয়া কালি বেলেগ ফালে বনাইছিলোঁ আজিফালে বনাইছোঁ সৰু বক্সটা তলত নমাই লৈছোঁ আৰু এনেকুৱা হেভি বক্স বজাবলৈ ইয়াত মানে মেচিন এনেকুৱা মেচিন হেভি বক্স বজাবলৈ এনেকুৱা মেচিন পায় চ' আৰু এইটো গৰম নহ'বৰ কাৰণে গৰম হৈছে অলপ গৰম নহ'বৰ কাৰণে হেৰি কৰিব কি কয় এই কুলিং ফেন লগাবই লাগিব কুলিং ফেন আছে দেখাম বাৰু ক'ত আছে আৰু গাইছ মই কোনটো মেচিনত ফিটিং কৰিম এইটো আপোনালোকক কৈ আছোঁ মই এইটো মেচিন ইয়াত ফিটিং কৰিম দেখাই দি আছোঁ চ' হিলি গৈ আছে পূৰা চ' চাব পাৰে গাইছ এয়া এইটো মেচিন এয়া মেচিন চব ফুটা চুটা কৰি খালী কৰি ৰাখিছোঁ আৰু যদি চাম বুলি কয় আৰু গাইছ মোৰ ব্লুটুথ পেনেলটো এইটো ব্লুটুথ বৰ্ডটো এইটো ইয়াত ডাইৰেক্টলি আছেতো এয়া ইউনিভাৰ্চেলৰ হয় বেয়া হৈছিলে বনাই ল'ম এতিয়া এয়া ইয়াত এইটো বনাম ডাইৰেক্টকৈ ট্ৰান্সফৰ্মাৰ আৰু এটা দৰকাৰ হ'ব এইটো চাব পাৰি এইটো ব্ৰিজ ৰেক্টিফায়াৰ নিজে বনোৱা এয়া ডায়'ড চাৰিটা ডায়'ড দি কিনে ব্ৰিজ ৰেক্টিফায়াৰ চ' এইটোৱে বনাম মই নিজে এইটো বনাই কিনে দেখালোঁ এইটো কি হ'ব সেইখিনি খালি কানেকশ্যনটো ইয়াত দিলেই হ'ল চ' ভিডিঅ'টো ইমানখিনি আছিলে ভাল লাগিল যদি লাইক ছাবস্ক্ৰাইব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নতুনসকলে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা লাগে আৰু কিমান ৱাটৰ বনাব লাগে সেইটো কমেণ্ট কৰি জনাব যাতে মই বনাই কিনে দেখাব পাৰোঁ আৰু শ্বেয়াৰ কৰি দিব এনেকুৱা লাগতিয়াল মানুহক লাগিব পাৰে মানুহটো লাগতিয়াল যাক লাগতিয়াল সেইসকলক পঠাই দিব ভিডিঅ'টো মই ভালদৰে আৰু মানে বুজাই যাব চেষ্টা কৰিম এইবাৰটো মই ফাৰ্ষ্ট বনাইছোঁ ইমান ভালদৰে বুজাব পৰা নাই কিমান কি লাগে কি বস্তু ক'ত মানে কৈছোঁ আৰু যিখিনি পাৰিছোঁ নিজেতো জানো গোটেইখিনি হ'লেও এই ৰাস্তাৰ পৰা ভণ্টিহঁত গৈ থাকে নেদেখিলে অলপ কিয় আহিলে চ' মই দেখাই দিছোঁ ভালদৰে আৰু আগলৈ কেনেকৈ বনাই যাব চেষ্টা কৰিম আৰু ভাল এটা ভিডিঅ' আহি আছে এইকেইদিনতে মোৰ হেৰি বাৰ্থডে আহি আছে 24 আৰু 23 এইকেইদিনতে হেৰি 24 মে' মতলব হেৰি বুদ্ধ পূৰ্ণিমাত মোৰ জন্ম চ' বুদ্ধ পূৰ্ণিমাৰ দিনা হেৰি আৰু এনেকুৱা মানে ছাৰপ্ৰাইজ আৰু আছে এটা কিবা ল'ম বুলি কৈছিলোঁতো গুৱাহাটী যাম এইকেইদিনতে কিবা ল'বলৈ বাৰ্থডেৰ গিফ্ট চ' এইটো কৈ দিছোঁ কি ল'ম সেইটো অহাৰ পিছতহে ক'ম আৰু চ' ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু লগ পাওঁতে ভালেই তেতিয়া জয় হ'ম টাটা